বজাৰত অত্যাৱশ্যকীয় সামগ্ৰীৰ অত্যাধিক মূল্য বৃদ্ধি। সামগ্ৰীৰ অত্যাধিক মূল্য বৃদ্ধিয়ে জলা কলা খুৱাইছে জনতাক। প্ৰতিবিধ সামগ্ৰীৰ একে ঊৰ্ধগামী বজাৰ মূল্য। সামগ্ৰীৰ অত্যাধিক মূল্য দেখি বজাৰ কৰিবলৈকে ভয় কৰিছে গ্ৰাহকে, কিয়নো প্ৰয়োজনীয় মাত্ৰ দুদিনৰ সামগ্ৰী কিনিবলৈ প্ৰয়োজন হয় এহেজাৰৰো অধিক ধনৰ। হাজাৰ টকাৰ বজাৰে আনকি মোনাখনো নহয়, সেয়েহে বজাৰলৈ মোনা আনিবলৈ ভয় এতিয়া গ্ৰাহকৰ। আহো, দৰকাৰী বস্তুবিলাকতো লাগে, খাবও লাগে, আমি ফল মূলো লাগে, চব্জিও লাগে, এইখিনি কিনিবই নোৱাৰোঁ। চবতে 50 টকা, 80 টকা, 100 টকা এনেকৈ কয় দামবোৰ, সেইটোৱে প্ৰব্লেম হৈছে। বিটটো খাব লাগে, বিটটো পোৱা 50 টকা কৈছে, 60 টকা কয়। শেহতীয়া 15 দিনে গুৱাহাটীৰ বজাৰত কেঁচা শাক পাচলিৰ প্ৰতি কিলোগ্ৰামত মূল্য এনেধৰণৰ। লেচেৰা 80 টকা, জিকা 60 টকা, পটল 80 টকা, স্কচ 60 টকা, বেঙেনা 60 টকা, ভাত কেৰেলা 80 টকা, কচু 60 টকা, অমিতা 60 টকা, বিলাহী 110 টকা, স্কচ 50, এইটো 80 টকা, বিলাহী 100 টকা, লেচেৰা 80 টকা, আৰু 50 টকা কিলো পান্তা। চৰকাৰী কৰ্মচাৰী দৰমহা বৃদ্ধিৰ বাবে বজাৰত সামগ্ৰীৰ দৰ বৃদ্ধিৰ ঘোষণা চৰকাৰৰ। পিছা সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে কিদৰে প্ৰভাৱিত কৰিছে চৰকাৰী কৰ্মচাৰী, শুনক এইগৰাকী চৰকাৰী কৰ্মচাৰীৰ নিজ মুখেৰে। অকণমান অকণমান বজাৰ কৰাৰ কাৰণে যাব, পইচাৰ কথা আছে ভাই। এইখিনি যদি চব্জি কিনি হয়, চাউলৰ দাম বাঢ়িছে, গেছৰ দাম বাঢ়িছে, ইলেক্ট্ৰিকৰ চাৰ্জ বাঢ়িছে, কেনেকৈ চলিব? গোটেই মাহটোত দৰমহাখিনিৰ ওপৰত ভিত্তি কৰি যদি চলিবই লাগে, আৰু বাকীবিলাক আমাৰ ফিউচাৰৰ কাৰণে নাচে চিন্তা কৰিব লাগে, ল'ৰা ছোৱালীৰ কাৰণে চিন্তা কৰিব লাগে, পঢ়াৰ কিমান খৰচা হয়। আমাৰ নিচিনা সৰু সুৰা মানুহ আমি চুইচাইড কৰি মৰি যোৱাই ভাল, একদম আপোনাক সঁচা অন্তৰেৰে কৈছোঁ আমি এইটো কথা। ইমান মূল্য বৃদ্ধি হৈছে, মূল্য বৃদ্ধিত আমাৰ সৰ্বসাধাৰণ মানুহ চলাটো টান হৈছে। পিঁয়াজ 40কে লৈছে আৰু নহৰু 50কে লৈছে পোৱা, কেনেকৈ চলিব পাৰিব চিন্তা কৰক। নিশ্চয় বাঢ়িব, 70-80 টকালৈকে যাবই এটা সময়লৈকে, এতিয়া সৰ্বসাধাৰণ মানুহ চলাটো টান হৈ যায় তেনেকুৱা ধৰণৰ। এক অসহায়পূৰ্ণ অৱস্থাত ৰাজ্যত কি চৰকাৰী কি ব্যক্তিগত খণ্ডৰ কৰ্মচাৰী, সকলোৰে একেই দুৰৱস্থা, কিয়নো শাক পাচলিৰ বজাৰত এতিয়া জুই লাগিছে। কেমেৰাত প্ৰভাত সিঙৰ সহযোগত বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।